নমস্কার স্টুডিওত মই পৰিবিতা আৰু এই মুহূৰ্তত এটা অতি জৰুৰী বাৰ্তা লৈ আহিছো এই বাৰ্তা অসমৰ আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে তেওঁলোকক যি আৰ্থিক অনুদান আগবঢ়োৱা হ'ব সেই অনুদানৰ আবেদনৰ অনলাইন আবেদন তেওঁলোকে কেনেকৈ কৰিব লাগিব এই সন্দৰ্ভত আমি সবিশেষ খবৰ দিবলৈ লৈছো এটা অতি জৰুৰী খবৰ আহি পৰিছে এই মুহূৰ্তত সেই খবৰৰ সবিশেষ বাৰ্তা আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে জৰুৰী খবৰ ৰাজ্যখনৰ আৰু আত্মসহায়ক গোটৰ অনুদানৰ বাবে আবেদনৰ আহ্বান জনাইছে ৰাজ্য চৰকাৰে আবেদনৰ অন্তিম তাৰিখ 5 ফেব্ৰুৱাৰী অনলাইন আবেদনৰ অন্তিম তাৰিখ 5 ফেব্ৰুৱাৰী সকলোৱে মনত ৰাখিব এই তাৰিখটো অনলাইন পৰ্টেলৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব গোটসমূহৰ অনুদানৰ বাবে অনলাইন যোগে কৰিব পাৰিব আবেদন সকলো অনুদান আত্মসহায়ক গোটৰ বেংক একাউণ্টত জমা দিয়া হ'ব অনলাইন আবেদনৰ বাবে এটা পৰ্টেল মুকলি কৰা হ'ব 25 জানুৱাৰীৰ পৰা 5 ফেব্ৰুৱাৰীলৈ মুকলি কৰা হ'ব এই পৰ্টেলটো বা খোলা থাকিব অৰ্থাৎ এই পৰ্টেলটো খোলাহে থাকিব আৰু 2021-22 বিত্তীয় বৰ্ষৰ অনুদানৰ বাবে অনলাইন যোগে কেনেকৈ আবেদন কৰিব আৰু তাৰ বাবে লাগিব কিছু বৈশিষ্ট্য বা কিছু যোগ্যতা সেয়া আমি এই মুহূৰ্তত জনাম www.sresasam.in-ৰ জৰিয়তে আবেদন কৰিব পাৰিব আৰু গোটসমূহত থাকিব লাগিব 10-20 গৰাকী সদস্য সদস্যসকলে 18 বছৰৰ পৰা 59 বছৰ তেওঁলোকৰ বয়স হ'ব লাগিব আৰু সদস্যসকলে চাহ জনজাতি সম্প্ৰদায়ৰ হোৱাৰ লগতে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব যুটীয়া স্বাক্ষৰকাৰী ব্যৱস্থাৰ সৈতে বেংক একাউণ্ট থাকিব লাগিব গোটসমূহ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত সংশ্লিষ্ট ব্লক উন্নয়ন কাৰ্যালয় ব্লক মিছন মেনেজমেণ্ট গোটত পঞ্জীয়ন কৰা হ'ব লাগিব আঁচনিখনত এবাৰ অন্তৰ্ভুক্ত হোৱা গোটে 3 বছৰৰ বাবে অনুদান বিবেচনাৰ অধিকাৰী নহ'ব আৰু অধিক তথ্যৰ বাবে আপোনালোকে যোগাযোগ কৰিব পাৰে ডাইৰেক্টৰেট অফিচ 00@gmail.com আৰু আনহাতে ডাইৰেক্টৰ ttw.assam.gov.in ৰাজ্যখনৰ যিসকল আত্মসহায়ক গোটৰ মহিলা যিসকল চাহ জনজাতি সম্প্ৰদায়ৰ মহিলা তেওঁলোকৰ বাবে এটা অতি জৰুৰী বাৰ্তা এই সময়ত আমি লৈ আহিছোঁ কিয়নো ইতিমধ্যেই আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে এই জৰুৰী খবৰটি প্ৰদান কৰিছে অনলাইন যোগে আবেদনৰ বাবে তেওঁলোকে এটা পৰ্টেল মুকলি কৰিছে যি আত্মসহায়ক গোটৰ যি অনুদান সেই অনুদানৰ বাবে 2021-22 বিত্তীয় বৰ্ষৰ অনুদানৰ বাবে অনলাইন যোগে আপোনালোকক আবেদনৰ আহ্বান জনাইছে বিভাগীয় কৰ্তৃপক্ষই বা ৰাজ্য চৰকাৰৰ এই যি বিভাগ টি ট্ৰাইবছ অৰ্থাৎ চাহ জনজাতি সম্প্ৰদায়ৰ যিসকল আত্মসহায়ক গোটৰ সদস্য তেওঁলোকৰ বাবে এই মুহূৰ্তত আমি এই সন্দৰ্ভত এই অতি গুৰুত্বপূৰ্ণ খবৰটি লৈ আহিছোঁ আৰু জৰুৰী খবৰ অতি গুৰুত্বপূৰ্ণ বিত্তীয় বৰ্ষ 2021-22ৰ বাবে মহিলা আত্মসহায়ক গোটক অনুদানৰ বাবে অনলাইন আবেদন কৰিবলৈ আহ্বান জনাইছে অন্তিম তাৰিখ 5 ফেব্ৰুৱাৰী 2022 সকলোৱে মনত ৰাখিব অন্তিম ফেব্ৰুৱাৰী 2022 আৰু সমগ্ৰ ৰাজ্যখনত আত্মসহায়ক গোটে বিগত যিমান বছৰ ধৰি এই আত্মসহায়ক গোটৰ যি আত্মসহায়ক গোটৰ জৰিয়তে মহিলাসকলে বিভিন্ন সময়ত বিভিন্ন ক্ষেত্ৰত তেওঁলোকে স্বাৱলম্বী হোৱা দেখিবলৈ পোৱা যায় আৰু সেইসকল মহিলাক বিভিন্ন ধৰণে এই আত্মসহায়ক গোটৰ জৰিয়তে যেতিয়া তেওঁলোকে যিসমূহ কাম কাজ কৰে এই কাম কাজসমূহ তেওঁলোকে কেতিয়াবা দেখিবলৈ পোৱা যায় তেওঁলোকে একাংশই তাঁত বয় একাংশই ফাৰ্ম কৰে বা বিভিন্ন ধৰণৰ তেওঁলোকে গোটটোৰ অধীনত বিভিন্ন কাম কাজ কৰে সেইসমূহ কাম কাজৰ জৰিয়তে তেওঁলোকে আৰ্থিকভাৱে স্বাৱলম্বী হয় আৰু তাৰ পাছত দেখিবলৈ পোৱা গৈছে যে এই আত্মসহায়ক গোটসমূহক যি চৰকাৰী বিভাগীয় কৰ্তৃপক্ষ বা বিভাগটোৰ ফালৰ পৰা যি উৎসাহ বা উদগনি জনাবৰ বাবে ৰাজ্য চৰকাৰে যি অনুদান দিয়ে সেই অনুদানৰ বাবে যিসকল চাহ জনজাতি সম্প্ৰদায়ৰ আত্মসহায়ক গোটৰ সদস্য তেওঁলোকৰ বাবে এই মুহূৰ্তত এটা অতি জৰুৰী বাৰ্তা জনাই দিছে আৰু সেই জৰুৰী বাৰ্তাটো হৈছে সকলোৱে
মন দি শুনক সকলোৱে এই খবৰটি অধিক গুৰুত্ব আৰোপ কৰক কিয়নো বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় আমাৰ ৰাজ্যখন যিহেতু ৰাজ্যৰ বা আমাৰ দেশৰ যি চাহ উদ্যোগ এই চাহ উদ্যোগে আমাৰ দেশৰ আৰ্থিক দিশৰ উন্নতিত যথেষ্ট সহায় কৰে আৰু সেইখন সেই চাহ জনজাতিৰ ভাই ভনীসকলৰ কল্যাণৰ উদ্দেশ্যে বিগত সময়ছোৱাত ৰাজ্য চৰকাৰে বিভিন্ন ধৰণৰ কেতবোৰ অতি কল্যাণমূলক আঁচনি বা কল্যাণমূলক সা সুবিধা তেওঁলোকৰ বাবে প্ৰদান কৰিছে আৰু তাৰ ভিতৰত অন্যতম আজিৰ দিনটোৰ এই খবৰটি পুনৰ কৈছোঁ আত্মসহায়ক গোটৰ মহিলাসকলৰ বাবে অতি জৰুৰী খবৰ আত্মসহায়ক গোটৰ অনুদানৰ বাবে আবেদনৰ আহ্বান জনাইছে ৰাজ্য চৰকাৰে আবেদনৰ অন্তিম তাৰিখ ঘোষণা কৰা হৈছে ৫ ফেব্ৰুৱাৰী ২০২২ এই গোটসমূহৰ অনুদানৰ বাবে অনলাইন যোগে কৰিব পাৰিব আবেদন সকলো অনুদান আত্মসহায়ক গোটৰ বেংক একাউণ্টত জমা দিয়া হ'ব অনলাইন আবেদনৰ বাবে ২৫ জানুৱাৰীৰ পৰা ৫ ফেব্ৰুৱাৰী ২০২২লৈ মুকলি কৰা হ'ব এটা বিশেষ পৰ্টেল আৰু www.reachassam.inৰ জৰিয়তে আবেদন কৰিব পাৰিব ২০২১-২২ বিত্তীয় বৰ্ষৰ এই অনুদানৰ বাবে অনলাইন যোগে আৰু গোটসমূহৰ কিছু বৈশিষ্ট্য থাকিব লাগিব কিছু তেওঁলোকৰ যোগ্যতা থাকিব লাগিব সেই যোগ্যতাসমূহ থাকিলেহে সেইটো আত্মসহায়ক গোটে লাভ কৰিব এই বিশেষ সাহাৰ্য আৰু সেয়া হৈছে গোটসমূহত ২০ৰ পৰা গোটসমূহত ক্ষমা কৰিব গোটসমূহত ১০ৰ পৰা ২০গৰাকী সদস্য থাকিব লাগিব এয়া অতি গুৰুত্বপূৰ্ণ বিষয় গুৰুত্বপূৰ্ণ এটা বৈশিষ্ট্য বা আপোনালোকৰ যোগ্যতা আৰু লগতে আন এটা গুৰুত্বপূৰ্ণ যোগ্যতা হৈছে সদস্যসকল চাহ জনজাতি সম্প্ৰদায়ৰ হোৱাৰ লগতে অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব ১৮ বছৰৰ পৰা ৬৯ বছৰৰ ভিতৰত বয়স তেওঁলোকৰ থাকিব লাগিব বা বয়সৰ সীমাবদ্ধতা সদস্যসকলৰ ১৮ বছৰৰ পৰা ৬৯ বছৰ যুটীয়া স্বাক্ষৰকাৰী ব্যৱস্থাৰ সৈতে বেংক একাউণ্ট তেওঁলোকৰ থাকিব লাগিব গোটসমূহ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত সংশ্লিষ্ট ব্লক উন্নয়ন কাৰ্যালয় বা ব্লক যি ডেভেলপমেণ্ট অফিচ আৰু লগতে ব্লক মিছন মেনেজমেণ্ট গোটত তেওঁলোকৰ নাম পঞ্জীয়ন কৰা বা ৰেজিষ্টাৰ্ড কৰা হ'ব লাগিব আঁচনিখনত এবাৰ অন্তৰ্ভুক্ত হোৱা গোটে ৩ বছৰৰ বাবে অনুদান বিবেচনাৰ অধিকাৰী নহ'ব অধিক তথ্যৰ বাবে আপোনালোকে আৰু দুটাকৈ ইয়াতে লিংক বা ৱেবছাইট দিয়া হৈছে তাত আপোনালোকে যোগাযোগ কৰিব পাৰে সেয়া মই গ্ৰাফিক্স প্লেটৰ সহায়ত দেখুওৱাৰ উপৰিও এবাৰ কৈ দিছোঁ ডাইৰেক্টৰেট অফিচ ০০@gmail.com directorttw@assam.gov.in এই লিংককেইটাত আপোনালোকে কিছু এই লিংককেইটাৰ জৰিয়তেও আপোনালোকে তথ্য জানিব পাৰিব মনত ৰাখিব এটা অতি জৰুৰী বাৰ্তা আমি আকৌ এবাৰ কৈ দিব বিচাৰিছোঁ যে যেতিয়া আপুনি অনলাইন পৰ্টেল www.reachassam.inৰ জৰিয়তে আপুনি যেতিয়া নাম পঞ্জীয়ন কৰিব আৰু ভৱিষ্যতে যাতে আপুনি আকৌ ইয়াক ব্যৱহাৰ কৰিব পাৰে তাৰ বাবে আপোনালোকৰ ইউজাৰ আইডি আৰু পাছৱৰ্ডটো অধিক সুৰক্ষিতভাৱে ৰাখিব লাগিব এয়া অতি গুৰুত্বপূৰ্ণ কথা অতি গুৰুত্বপূৰ্ণ এটা খবৰ এই খবৰৰ মাজতে আপোনালোকে যিসকলে অনলাইন যোগে আবেদন কৰিব সেই আবেদনকাৰীসকলে ভৱিষ্যতে সেই ইউজাৰ আইডি ব্যৱহাৰ কৰিব পৰাকৈ নিজৰ গোটসমূহৰ ইউজাৰ আইডি আৰু পাছৱৰ্ড সুৰক্ষিতভাৱে ৰাখিব লাগিব বিভিন্ন সময়ছোৱাত দেখিবলৈ পোৱা যায় আত্মসহায়ক গোটসমূহৰ দ্বাৰা মহিলাসকল যথেষ্ট স্বাৱলম্বী হয় বিগত সময়ছোৱাত আমাৰ ৰাজ্যত দেখিবলৈ পোৱা গৈছে আত্মসহায়ক গোটৰ জৰিয়তে বিভিন্ন মহিলাই বিভিন্ন ধৰণে তেওঁলোকে আৰ্থিকভাৱে স্বাৱলম্বী হৈছে আৰু স্বাৱলম্বী হোৱাৰ লগতে দেখিবলৈ পোৱা গৈছে যে তেওঁলোকে বিশেষকৈ যিসকল মহিলাই আৰ্থিকভাৱে স্বাৱলম্বী হয় লগতে তেওঁলোকে পৰিয়ালটোৰ অগ্ৰগতিৰ ক্ষেত্ৰতো তেওঁলোকে যথেষ্ট সহায় কৰিব পাৰে আৰু বিশেষকৈ আৰু চাহ জনজাতি যিসকল ভাই ভনী তেওঁলোকেও আমাৰ ৰাজ্যখনৰ আৰ্থিক দিশত আমাৰ দেশখনৰ আৰ্থিক দিশত বিকাশ সাধনৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা গ্ৰহণ কৰি আহিছে আৰু এই ভূমিকা গ্ৰহণ কৰি অহাৰ পাছত দেশখনৰ আৰ্থিক দিশৰ উন্নতি হয় আৰু দেশখন আমাৰ দেশ যিহেতু চাহ খেতিৰ ভিতৰত অন্যতম এক শীৰ্ষস্থানত থকা দেশ আৰু এই
এই সা জনজাতির ভাই সকলর বা ভাই ভনী সকলর যথেষ্ট অবদান আছে আমার রাজ্যখনত উন্নতির ক্ষেত্র আর বা দেশের উন্নতির ক্ষেত্র হেহে দেখিবলে পোৱা গৈছে তেওঁলোকর কল্যাণ সাধনের ক্ষেত্র সর্বাঙ্গীন বিকাশ সাধনের ক্ষেত্রতো যাতে তেওঁলোকে সামাজিক অর্থনৈতিক সাংস্কৃতিক শৈক্ষিক সকল দিকতে যাতে তেওঁলোকে আগুয়াই যাওয়ার ক্ষেত্র কোনো বাধার সম্মুখীন নহয় তার বাবেও এতিয়া সরকারখনে বিভিন্ন সময়ত বিভিন্ন ধরনের কল্যাণমূলক আসনি গ্রহণ করা পরিলক্ষিত হয়েছে। আজির দিনটোত এটা অতি গুরুত্বপূর্ণ খবর আমার মাজলৈ আহিছে। সেই খবরটি সা জনজাতির যিসকল মহিলায় আত্মসহায়ক গোট খুলি আছে তেওঁলোকৰ বাবে এটা অতি জরুরি খবর। রাজ্যের আত্মসহায়ক গোটর মহিলাসকল অর্থাৎ বিশেষকৈ কোৱা হৈছে যে সা জনজাতি সম্প্রদায়ের মহিলাসকলের যিসকলৰ গোট আছে তেওঁলোকৰ বাবে এই খবর অতি এটা গুরুত্বপূর্ণ আর জরুরি খবর। আমি আকৌ এবার আপোনালোকক জনাব বিচাৰিছো আত্মসহায়ক যি বিত্তীয় বর্ষর অনুদান 2021-22 বিত্তীয় বর্ষর যি অনুদান এই অনুদানের বাবে আহ্বান জানাইছে রাজ্য সরকারের বিভাগে। সেই বিভাগটিয়ে আর আবেদনের অন্তিম তারিখ 5 ফেব্রুয়ারিক দিছে আর গোট সমূহের অনুদানের বাবে অনলাইন যোগে করিব পারিব আবেদন। সকল অনুদান আত্মসহায়ক গোটর ব্যাংক একাউন্টত জমা দিয়া হব। অনলাইন আবেদনের বাবে 25 জানুয়ারীর 5 ফেব্রুয়ারি মুক্তি করা হব একটা বিশেষ পোর্টেল। এই পোর্টেলটি হয়েছে www.shreshasam.in আর এর জড়িয়ে আপনাদের 2021-22 বিত্তীয় বর্ষর বাবে অনুদানের বাবে অনলাইন যোগে করিব পারিব আবেদন। কিন্তু আপনাদের যেতিয়া আবেদন করিব তার বাবে আপনাদের কিছু যোগ্যতা থাকাটো প্রয়োজন হব। সেই যোগ্যতা সমূহ হয়েছে সদস্যসকল সা জনজাতি সম্প্রদায়ের হওয়ার লগতে অসমৰ স্থায়ী বাসিন্দা হব লাগিব। গোট সমূহত 10-20 গৰাকী সদস্য থাকিব লাগিব। সদস্যসকল 18-59 বছৰৰ বয়সৰ ভিতৰত সীমাবদ্ধতা থাকিব লাগিব 18-59 বছৰ। আৰু সদস্যসকল সা জনজাতি সম্প্রদায়ের লগতে অসমৰ স্থায়ী বাসিন্দা হব লাগিব। তেওঁলোকর ব্যাংক একাউন্ট থাকিব লাগিব যুটীয়া স্বাক্ষরকারী ব্যবস্থার সৈতে। গোট সমূহত অসম রাজ্যিক গ্রামীণ